নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ মাছ আৰু দৈ। এটি টেষ্টি ৰেচিপি। বলকচোন দেখাইছে আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। চাওকচোন, ইমান ধুনীয়া লাগিছে দেখিবলৈ গ্ৰেভিখিনি, খাবলৈও কিন্তু বহুত মজা আছিলে। আপোনালোকে এনেদৰে বনাই পিনি খাই চাব পাৰে। মই প্লেট এখনতে পিঁয়াজ টুকুৰা কাটি লৈছোঁ আৰু ৰচুন কেইফুটামান গুচাই লৈছোঁ। লগতে বিলাহী এটা ধুই মেলি কাটি ল'লোঁ টুকুৰাকৈ। এতিয়া মই গোটেইখিনি মিক্সিত পিচি আনোগৈ। মই মাছখিনি ধুই মেলি ইয়াতে হালধি এচামুচ, নিমখ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দি মেলি এইখিনি মিহলাই লৈছোঁ। এই মছলাখিনি সনাৰ পিছত মই 5 মিনিটমান এইখিনি ঢাকি মেলি থৈ দিম। মাছখিনি 5 মিনিট থোৱাৰ পাছত মই গেছতে কেৰাহীখন পাতি তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই মাছখিনি ফ্ৰাই কৰি ল'ম। এতিয়া মাছখিনি অকণমান দেৰি ভজাৰ পাছত মই হাতাখন দি ইলুটি কৰি লৈছোঁ। আৰু এয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ মাছখিনি। মই সেই একেখিনি তেলতে জিৰা এচামুচ দি লৈছোঁ, লগতে তেজপাত আৰু ডালচেনি দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছত মিক্সিত পিচি থোৱা নহৰু আৰু বিলাহীখিনি ইয়াতে দি লৈছোঁ। এইখিনি অকণমান দেৰি ফ্ৰাই কৰাৰ পাছত মই প্লেট এখনতে নিমখ, হালধি, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, ফিছ মছলা, ধনিয়া পাউডাৰ, গৰম মছলা উলিয়াই ল'লোঁ। এতিয়া মই গোটেই মছলাখিনি ইয়াতে ঢালি লৈছোঁ। গোটেইখিনি মছলা ভাজি লোৱাৰ পাছত চাওকচোন ইমান ধুনীয়া লাগিছে। মই এতিয়া গেছটো একেবাৰে কম কৰি পিনি দৈ এবাতি লৈছোঁ। দৈ বাতিটো ইয়াতে ঢালি দিম। এনেদৰে দৈ দি পিনি খালে মানে বহুত ভাল লাগে খাবলৈ। এতিয়া এইখিনি অকণমান দেৰি উতলাৰ পাছত ফ্ৰাই কৰি থৈ দিয়া মাছখিনি ইয়াতে দি লৈছোঁ। এতিয়া এইখিনি ঢাকনখন লগাই অকণমান দেৰি উতলিবলৈ দিম। ঢাকনখন খোলাৰ পাছত হাতাখনতে অকণমান লৰাই দিছোঁ। এইখিনি চাওকচোন ইমান ধুনীয়া লাগিছে, দেখিয়ে খাওঁ খাওঁ লাগি গৈছে। এয়া মোৰ মাছখিনি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি ল'লোঁ। এই মাছৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।